শ্ৰী শ্ৰী লক্ষ্মী দেৱীৰ অষ্টোত্তৰ শতনাম। লক্ষ্মীৰ মহত্ব শুনি নাৰায়ণে কহয় বচন, সত্তৰে কোৱা সেই প্ৰিয় তব নাম বৰ্ণন। নাৰায়ণ বাক্য শুনি লক্ষ্মী দেৱী কয়, 100 অষ্টনাম এইদৰে হয়। অচলা আমাৰ নাম ভক্তই আদৰে, চঞ্চলা বুলি ভজে অভক্তৰ ঘৰে। গৃহ মাজে গৃহলক্ষ্মী মোক সবে কয়, দেৱৰ আলয়ে নাম দেৱলক্ষ্মী হয়। ইন্দ্ৰলোক নাম মোৰ অমৰ ঈশ্বৰী, কৈলাস ধামত মই হওঁ হৰৰ গৌৰী। বৈকুণ্ঠ লক্ষ্মী হওঁ তব সান্নিধানে, গোলোকে গোলোক লক্ষ্মী জানে সৰ্বজনে। ব্ৰহ্মলোকে ব্ৰহ্মলক্ষ্মী বিদিত ভূষণে, ঋষি মধ্যে ঋষি লক্ষ্মী জানে নাৰায়ণে। জ্যোতি মধ্যে জ্যোতি লক্ষ্মী শুনিও মধুসূদন, সাগৰে সাগৰ লক্ষ্মী জানে সৰ্বজন। নাগ লোকে নাগ লক্ষ্মী আমাকে বনে, পদ্মলক্ষ্মী নামে থাকো পদ্ম বনে। ৰামাগণ মধ্যে মোৰ ৰমা নাম হয়, গন্ধৰ্বৰ মধ্যে মই ইন্দ্ৰিয় নিশ্চয়। ভক্তদেৱীৰ নাম মোৰ ভক্তৰ মহলে, উগ্ৰচণ্ডী ৰূপে দেখিবাহা ৰণস্থলে। বিজুলী ৰূপে থাকোহো আকাশ মণ্ডলে, পূৰ্ণিমাৰ জ্যোৎস্না ৰূপ ধৰো সৰ্বস্থলে। কমলা নামে আমাক সৰ্বলোকে জানে, কমলা লক্ষ্মী নাম মোৰ ভুৱনে বখানে। বিষ্ণু ভক্তে পাই মোক বৈষ্ণৱী ৰূপত, যোগী মাজে যোগেশ্বৰী বুলি হওঁ খ্যাত। পুষ্প মাজে ভৈল নাম পুষ্প বিলাসিনী, কাশী ধামত ৰচোহো সাৰ মুক্ত বেনী। নদী মধ্যে খ্যাতি মোৰ জাহ্নৱী নামত, কল্পলতা নাম ধৰো পাদৱ স্থানত। ময়ূৰ পৃষ্ঠত মই সাজোহো কৌমাৰী, কুলেশ্বৰী নামে মাতে যত নৰ নাৰী। দুৰ্গতি নাশিনী মোক জানে সৰ্বজনে, কলাৱতী নাম মই বিদিত জগতে। কল চৰিত্ৰা নাম মোৰ কৃতান্তৰ ঘৰে, শ্মশান কালিকা মই শ্মশান ভিতৰে। ব্ৰহ্মালোকে নাম মোৰ সাবিত্ৰী সুন্দৰী, বৃন্দাবন ধামে নাম ধৰো ৰামেশ্বৰী। শচী নামে শোভা পাওঁ দেৱৰাজপুৰে, ভগৱতী নামে থাকো পাতাল নগৰে। গোলোকত মোৰ নাম কৃষ্ণ প্ৰাণাধিকা, ভক্তগণে জপে নাম সৰ্বাৰ্থ সাধিকা। মালাৱতী নাম ধৰো কুমুদ কাননে, চন্দ্ৰ নামে শোভা পাওঁ চন্দনৰ বনে। হৰদাস নাম ৰাখে অগতিৰ গতি, ত্ৰিলোক পালিকা নাম ৰাখে ভাগীৰথী। প্ৰজাপতি নাম ৰাখে অখিল ঈশ্বৰী, সুৰপুৰে নাম মোৰ হয় সুৰেশ্বৰী। অধম তাৰিণী নাম ৰাখে জাহ্নুমণি, গৌতম ৰাখিল নাম শ্ৰী বিষ্ণুৰ গৃহিণী। ইষ্টদেৱ নাম মোৰ ৰাখিল কুবেৰ, হাৰাত হাৰা নাম মাতে নন্দী ঈশ্বৰ। অত্ৰিমুনি নাম মোৰ ৰাখে যে কল্যাণী, ইচ্ছাময়ী নাম ৰাখে নাৰদ মহামুনি। কুললক্ষ্মী নামে মাতে কুল নাৰীগণ, বেদমাতা নাম মোৰ ৰাখিল পৱন। মাতণ্ড ৰাখিল নাম গোকুল ঈশ্বৰী, গয়াসুৰ ৰাখে নাম গয়াৰ ঈশ্বৰী। মধুমতী নাম কৰো সুমিষ্ট ভাষণ, সূক্ষ্মৰূপে বাস কৰো আত্মাৰ সদন। মূলাধাৰে থাকো মই কুণ্ডলিনী ৰূপে, সহস্ৰৰে বাস কৰো চিন্ময়ী স্বৰূপে। ধৰো যে ধৰাৰ ভাৰ মই বসুমতী, অচিন্ত যে মোৰ নাম সজন বসতি। দৈত্যবধি নাম লৈলো দৈত্যনী সুদিনী, বেদৰ মধ্যে নাম মোৰ বেদৰ জননী। পিতৃগৃহে কন্যাৰূপে মোৰ যে নিবাস, যুৱতী ৰূপত থাকো স্বামীৰ সকাহ। চন্দ্ৰমুখী ৰূপে ধৰো বিবাহ পাহৰে, দাহিকা নামেৰে থাকো অনল উদৰে। জয়ন্তী হৈয়া মই জয় দান কৰো, সৰ্বত্ৰ পূজিতা হৈয়া পূজা নাম ধৰো। অন্ধকাৰ মাজে মই জুহু নাম ধৰো, দুৰ্গা নামে বিপন্নৰ সংকট উদ্ধাৰো। পদ্মমুখী নাম ৰাখে বিৰাজ সুন্দৰী, কাশ্যপ ৰাখিল নাম দেৱী ত্ৰিপুৰাৰী। বিশাখা ৰাখিল নাম মদন মোহিনী, ললিতা ৰাখিল নাম শ্ৰীকৃষ্ণ মোহিনী। শাৰদা নামতে মাতে বিশ্বামিত্ৰ মুনি, ফলদাত্ৰী নাম মোৰ ৰাখিল জৈমিনী। ব্যাসদেৱ ৰাখে নাম বিশ্বপ্ৰসৱিনী, ভক্তগণে স্মৰে মোক সৌভাগ্যদায়িনী। সুভগা মোৰ নাম ৰাখে নিশাপতি, মালতী নামত মাতে দেৱী ভগৱতী। গন্ধৰ্ব আলয়ে মোৰ মুখ্যদাত্ৰী নাম, মণ্ডল দায়িনী ৰূপে পুৰাও মনস্কাম। বিমলা নামত মোৰ সাত্যকী আদ, বিপদনাশিনী নামে মাতিলে প্ৰহ্লাদ। সূৰ্যসূত নাম ৰাখে ভক্তৰ জননী, ভুৱন ঈশ্বৰী নাম দিলা মন্দাকিনী। মুক্তি প্ৰদায়িনী নাম ৰাখে গ্ৰহপতি, নাৰায়ণ জায়া মাতে ভৈৰৱী ভাৰতী। দশৰথ ৰাখে নাম সৌভাগ্য সাধন, বিষ্ণুপ্ৰিয়া নাম মোৰ ৰাখিল অৰ্জুন। হিমালয় ৰাখে নাম বৰদা সুন্দৰী, যতিগণা মাতে মোক মণ্ডপ কন্দৰী। পূৰ্ণানন্দময়ী মাতে দেৱ ত্ৰিলোচন, দুৰ্গতি নাশিনী নামে মাতে যোগীগণ। ভাগীৰথ ৰাখে নাম দেৱী নিস্তাৰিণী, বেদৰ কাৰণ নাম ৰাখে সিন্ধুমণি। পৰাৎপৰ নাম মোক দিলাত গ্ৰহগণ, সত্য সনাতনী
নাম দিলা বিভীষণ। স্বৰ্ণকান্তি নামে মই বিদিত ভূষণে, গৃহোদৰী নামে মোক নাৰীগণে ভনে। নাৰায়ণী নাম মোৰ তোমাৰ সান্নিধ্যে, সুখদা নামত মোক বহুলোকে মানে। শ্ৰীমানৰ গৃহত দিলা শ্ৰী নাম আমাকে, অসুৰ ঈশ্বৰী নাম দিলা অসুৰ সমাজে। ব্ৰজ নিবাৰণ কৰোঁ বজ্ৰাম দি বাখানি, আশাৰ পূৰণে মই আশা দেৱী ৰাণী। অস্তুতৰ শতনাম হৈল সমাপন, আৰু কত নাম জানা তুমি নাৰায়ণ। হাস্য কৰি লক্ষ্মীক কহিলা জনাৰ্দন, জীৱা পাঠ কবে কৰে তব অস্তুতৰ শতনাম। অতুল বিভৱ লভে সেহি যে সুজন, তাৰ ঘৰে ধনজন হৈব যে পূৰণ। ৰহিব আমাৰ দৃষ্টি তাহাৰ ওপৰে, সকল বিপদে ৰক্ষা কৰিব তাহাৰে। ভাদ্ৰ পৌষ চৈত্ৰ আৰু লক্ষ্মী পূৰ্ণিমা দিনে, তোমাৰ এই মাহাত্ম্য কথা যিজনে শুনে। কিংবা দীপাৱনিতা দিৱসে যি ভক্তিজন, মনে প্ৰাণে তব কথা কৰিব শ্ৰৱণ। সংসাৰত যত সুখ পায় সেহিজন, অন্তিমত লভে ঠাই বৈকুণ্ঠ সদন। প্ৰতি গুৰুবাৰে তোমাৰ নাম যি গৃহে স্মৰে, সত্য সত্য সৰ্বসুখ লভে সেই ঘৰে।